অসম চৰকাৰৰ বিষয়া কৰ্মচাৰীসকলক, পুলিচ প্ৰশাসন বিষয়াসকলক মই নমস্কাৰ জনাইছোঁ। আজিৰ পৰা নিৰ্বাচনৰ মডেল কোড অফ কণ্ডাক্ট আৰম্ভ হৈছে। আমি ভাৰত দেশত যদি ডেমক্ৰেচিক ৰক্ষণ দিবলৈ যদি খোজোঁ, আমি প্ৰজাতন্ত্ৰক ৰক্ষণ দিবলৈ খোজোঁ, এইটো সময়ত প্ৰশাসনত যিমান বিষয়াবৰ্গীয়সকল আছে সম্পূৰ্ণ নিউট্ৰেলিটি মেইনটেইন কৰিব লাগে, নিৰপেক্ষতা মেইনটেইন কৰিব লাগে। চব যিমান পাৰ্টি আছে সকলো এইটো সময়ত সমান, আৰু আপোনালোকে সকলো মডেল কোড অফ কণ্ডাক্ট ভালকৈ ইমপ্লিমেণ্ট কৰিব বুলি আশা ৰাখিছোঁ। আমাৰ অসমত এটা ট্ৰেডিশ্যন আছে, আমি যিকোনো ইলেকশ্যন সময়ত নিৰপেক্ষতে আমি কাম কৰি থাকোঁ। কোনো দলৰ পক্ষ কেতিয়াও অসমৰ প্ৰশাসনে হওক, অসমৰ পুলিচে হওক কেতিয়াও লোৱা নাই। এতিয়াও আপোনালোকে তেনেকৈ নল'ব বুলি আশা ৰাখি পেলাই আপোনালোকক সকলোকে শুভেচ্ছা জনাইছোঁ।